কেনেকুৱা লাগিছে আজি ভোটদান কৰিলে? ভাল লাগিলে, ভাল লাগিলে, খুব খুব ভাল লাগিলে। আপুনি কিন্তু নিজৰ সমষ্টিত বহুত নম্বৰত ভোট দিলে। হ্যাঁ, সেইটোৱে ভাল লাগিছে, নিজৰ জেগাত ভোট দিয়াটো। আৰু মহন্ত ফুকনৰ দৰে এগৰাকী জনপ্ৰিয় বিধায়ক আৰু ৰাইজৰ মাজত থকা বিধায়ক, তেখেতে সকলো মুহূৰ্ততে আমাক আনন্দ দি থাকে। আপুনি এতিয়া কোনকেইটা বিধানসভা সমষ্টিলে যাব? মই গোটেইকেইটাতে যাম, গোটেইকেইটা যাম ইয়াৰ পাছত। হয়, এইধৰণে আমি ৰাইজক তেখেতে নমস্কাৰ জনাইছে আৰু আটাইকেইটা সমষ্টিৰে তেখেতে ভোটগ্ৰহণ কেন্দ্ৰবিলাকলৈ যাব আৰু পৰ্যবেক্ষণ কৰিব। এইবাৰ মাৰ্জিনটো কিমান হ'ব বুলি আপুনি আশা কৰিছে? মাৰ্জিনটো এতিয়া পুলিং শেষ হৈ লওক, তাৰপিছত আমি ক'ম। ধন্যবাদ। হিউজ মাৰ্জিন। খুব ভাল লাগিছে আৰু নিজৰ ভোটটো ইয়াতে নিজৰ গৃহ জিলাতে দিবলৈ পোৱাটো বৰ সৌভাগ্যৰ কথা। সাংবাদিক বন্ধুসকল, আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। আপোনালোকে সেই নিৰ্বাচনটো প্ৰচাৰ অভিযানত বহুত কষ্ট কৰিছে আৰু ৰাইজৰ কথাখিনি, ৰাইজৰ গোটেই বিষয়বিলাক গোটেই ৰাজ্যখনতে প্ৰচাৰত। গতিকে আৰু মই আশা এইটোৱে কৰোঁ যে নিৰ্বাচনটো শান্তিপূৰ্ণ হওক, হয়নে? আৰু জনতাই শান্তিপূৰ্ণভাৱে গণতন্ত্ৰ গোটেই প্ৰক্ৰিয়াটোত অংশগ্ৰহণ খুব উৎসাহ আছে, দেখিছেনে কিমান ভিৰ ৰাতিপুৱাই। গতিকে এইটোতো খুব ভাল শুভ লক্ষণ। গতিকে যিমান ভোট বাঢ়ে সিমানেই ভাল কথা, কাৰণ তেতিয়া আমাৰ গণতন্ত্ৰ অধিক শক্তিশালী হ'ব। হেল্ল' কি গৈ আছে? অঁ ঠিক আছে, কৈ থাকিব দিয়া সেইফালৰ পৰা। ইয়াত অভিযোগ কৰিছে আৰু তেখেতসকলৰ এই গোটেই প্ৰক্ৰিয়াটোত চামিল হোৱাটোৱে শুভ লক্ষণ। আৰু গণতন্ত্ৰত এনেধৰণে মূল্যবোধো প্ৰতিষ্ঠা হয় আৰু শান্তিপূৰ্ণভাৱে গোটেই প্ৰক্ৰিয়াটো যেতিয়া জনসাধাৰণে বৰ্তমানে নিজৰ মন পচন্দৰ প্ৰাৰ্থীগৰাকীক বা দলটোক, আৰু সেইটোৱে গণতন্ত্ৰ।